রাজ্যত ভয়াবহ রূপত বৃদ্ধি পাবলৈ লৈছে ডেঙ্গিত আক্রান্ত রোগীর সংখ্যা। পরিসংখ্যা হিসাবত যদি কবলৈ যোৱা যায় চল্লিশতকৈ বেছি আছিল গোলাঘাটত সৌ সিদিনা, যোরহাটত আছিল নব্বৈতকৈ বেছি, আৰু আপোনাক যদি কার্বি আংলঙের কথা কবলৈ যোৱা যায় তেতিয়াহলে সেয়া এশতকৈ বেছি সংখ্যক লোক এই রোগত আক্রান্ত হয়েছে। আর যার ফলত কার্বি আংলং প্রশাসনে স্বায়ত্তশাসিত পরিষদে বন্ধ করে দিবলগা হয়েছিল শৈক্ষিক প্রতিষ্ঠান। পাঁচ দিনলৈকে স্কুল কলেজ বন্ধ করে রাখা হয়েছিল, ঘরের পর কাকো বাহিরলৈ ওলাবলৈ দিয়া হওয়া নাছিল। সমগ্র ঠাইখিনিত ডিফুর ওচরে পাজরে থাকা আটাইখিনি স্থানত ফগিং করবলগা হয়েছিল। এই বিগত দিনত প্রায় দশ দিন পনেরো দিনমানৰ পৰা বৰ্তমানলৈকে পাঁচজন লোক ডেংগুত আক্রান্ত হৈছে। যে গাহৰি আৰু বগলীৰ পৰা সেই স্থানত থাকি মানুহক যদি মহে আক্রমণ কৰে তেতিয়া ডেংগুৰ সদৃশ বেমাৰ হয়, যথেষ্ট সংক্রামক আৰু ভয়াবহ বেমাৰ। ইয়াৰ বাবে চিকিৎসা বিভাগৰ কৰণীয় আছে। তিনি মাহৰ পূৰ্বে এই চিকিৎসা বিভাগে আহি গোটেই অঞ্চলটো ধোঁয়া দিয়াৰ ব্যৱস্থা কৰিছে, সজাগতা সভা লৈছে, আঁঠুৱা আধোৱাৰ ব্যৱস্থা কৰিছে। আজিও দহ পোন্ধৰ দিনৰ পূৰ্বে এখন সজাগতা সভা চিকিৎসা বিভাগে আহি পিনি কৰিছেহি, আমি তাতে উপস্থিত আছিলোঁ। কিন্তু আৰু ভাবোঁ চিকিৎসা বিভাগসমূহে আৰু কৰিবলগীয়া কাম আছে, কৰণীয় আছে। মানুহক সজাগ কৰি তুলিব লাগিব, সচেতন কৰি তুলিব লাগিব, তেতিয়াহে ডেংগু সদৃশ বা জাপানী এনকেফেলাইটিছ সদৃশ ভয়াবহ ৰোগৰ পৰা লোকসকল পৰিত্ৰাণ পাব। আর ইমানৰ পাছতো সতর্কতা অবলম্বন নকৰাৰ বাবে রাজ্যৰ ঠায়ে ঠায়ে এতিয়াও বৃদ্ধি পায়ে আছে ডেংগিত রোগত আক্রান্ত রোগীর সংখ্যা। শেহতীয়াকৈ তিতাবৰৰ পৰা আহিছে পাঁচজন নতুনকৈ আক্রান্ত হৈছে ডেংগিত। মেৰাপানীৰ দুই নং উপৰ তৰাণীত এতিয়া একেখন গাঁৱৰে পাঁচগৰাকী আক্রান্ত হৈছে আৰু বাকী সকলোৰ মাজত চিন্তাৰ অৱকাশ বৃদ্ধি পাইছে। আমি আগতে মানে আঠুৱা ধোৱাৰ ব্যৱস্থা কৰিলোঁ, এতিয়া আৰু একো ব্যৱস্থা হোৱা নাই। মানে মেডিকেল আমি জনাইছোঁ, এই কমাৰমনা কে বি আলিলৈকে জনাইছোঁ যে এইবোৰ ধোঁৱাৰ ব্যৱস্থা কৰিব। আগতেতো এওঁলোকৰ ঘৰলৈ আহিলে এই ফ্লু অহাৰ কথা আছে, জানো এইকেইদিনতে আহিব। আমি জানিব পাইছোঁ আপোনালোকৰ ওচৰত কাষত বগলী যথেষ্ট আহে, বা বগলী আহে, গাহৰি আছে নি? গাহৰি আছে চাইডে আশে পাশে। আক্ৰান্তসকলক ততাতৈয়াকৈ যোৰহাট গোলাঘাট হাস্পতালত ভৰ্তি কৰোৱা হৈছে। জে এম চি এইচ আৰু কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আগন্তুক সময়ত আৰু এই ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা প্ৰকট হৈছে। কিন্তু এই ক্ষেত্ৰত স্বাস্থ্য বিভাগে বা স্থানীয় প্ৰশাসনে ব্যৱস্থাৱলী গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে আৰু সেইবাবে এই সংখ্যা আৰু হয়তো কম সময়ৰ ভিতৰত বৃদ্ধি পাব পাৰে।